ৰাতিপুৱা চাহকাপ খাই লওঁ, গাখীৰ চাহ। স্কুলে যাব, ইমান দেৰিকৈ আহিছ যে তই, 7টা বাজি গ'ল, কিমান দেৰি পঢ়িবি? এইডোখৰতে পঢ়, ৰ'দ দি আছে এইডোখৰত। মই চাহ খাই আছিলোঁ আকৌ, ঠাণ্ডা নালগা নি আজি? নালগা, চুৱেটাৰটো পিন্ধি আহিব লাগিছিলে আৰু, চুৱেটাৰ বাদ দিছ আৰু। তই চুৱেটাৰটো পিন্ধি অহা কাৰণে কৈছোঁ তোক, চুৱেটাৰটো পিন্ধি আহিবলৈ উলিয়া। হেৰি হৈ গৈছেগৈ, অলপ কাটি দিব লাগিব, দেখি নাই, মণি প্লেণ্টটো এনেকৈ তললৈ ওলমি আহিব নাপায় বোলে, ওপৰলৈহে এনেকৈ বগাই যাব লাগে। আৰু এইখন ইমান ভৰ্তি হৈ গ'লগৈ যে অলপকৈ কটাৰীখনে কাটি দিওঁ। এবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। এয়া ৰাতিপুৱাই আৰু এতিয়া কাম বনবোৰ আৰম্ভ কৰি দিছোঁ, চাই যাব দিনটো আজি আপোনালোকে কি কৰোঁ কি নকৰোঁ সকলোবোৰ। আজি কালিৰ পৰা ইমানেই ৰ'দ দিছে, বেলেগ গৰম পৰিছে, কালি কালিও গৰম আজিও গৰম, ইমানেই গৰম আৰু কি ক'ম। ৰাতিপুৱাই ৰাতি ৰ'দটো ওলালে একদম খাওঁ খাওঁ গৈ কৰি আহিছে একদম। দি দিয়ক, ব্ৰইলাৰ বুকিং কৰি থৈ দিছে, ব্ৰইলাৰ বুকিং কৰি থৈ দিছে নি? অঁ, মানুহজনীয়ে ভাল পায় কাৰণে বুকিং কৰি থৈ দিছে আৰু গাখীৰ চাগে। কি অকণমান ল'লো, এদিন গাখীৰ চাহ মানে গৰু গাখীৰ চাহ খোৱাই নাই, একদিন আউদা গাখীৰে চাহ খাই আছোঁ, চাহ অকণ মানে খাই লওঁ। ভোকেটা লাগিছে মানে, এইফালে ৰুটি এখন বনাই লৈছোঁ খাবলৈ, ৰুটিয়ে চাহে খাই লওঁ। ভাত অকণমান দেৰিকৈ বনাম বুলি ভাবিছোঁ, তেন্তে চাহকণ খাই লওঁ দেই। গৰু গাখীৰ চাহ বনাবলৈ লৈছোঁ, ডাংবডি কেইডালমান কাটি লৈছোঁ, ভাজি লওঁ। দাইলটো এয়া নমাই পিনি থৈছোঁ, ডাংবডি ভাজি দিছিলোঁ নহয়, এয়া হৈছে কঁঠালৰ চব্জি, আৰু এয়া দাইলে কোমোৰা দি পিনি বনাইছিলোঁ। তেনেকৈয়ে ভাতকেইটা খাই লওঁ দুপৰীয়া, এইফালে এজনেও খাইছে ভাত। পথাৰলৈ গৈছিলে আজি ৰাইচ, কঁঠালৰ চব্জি কালি ৰাতি আছিলে যে, এতিয়া খাই দিছোঁ আৰু।
বাকিটা খাই লৈছোঁ দেই। আহি গ'ল বল আমাৰ ঘৰলৈ আহি গ'ল হয় নাই, নাহিলে তাৰ মনটোৱে বেয়া লাগে হয় নাই আমাৰ ঘৰলৈ। এইফালে আজি ঢেৰ প্লেয়াৰ আহি গ'ল আমাৰ পহুচিং গাঁৱলৈ, বুজিছে নাই এইবোৰ ক'ৰ ক'ৰ পৰা আহিছে, এড্ৰেছ নাই আজি। এইফালে ইয়াৰ সেই তাৰ পাটনা হয় নাই, সি লুকাইছে চাল লাজতে বেচেৰা ল'ৰাটো, অঁ ক'ৰ ল'ৰা এইকেইটা চিনি নাপাওঁ দেই, হাতীমাৰ গাঁও নে অঁ ভালেই কৰিলে অঁ। খেলে খেল ৰাস্তাত, ইফালৰ পৰা খেল সিফালৰ পৰা খেল, পিছলৈ আগতে ধেৰ ওলাবি। গুড ইভিনিং এভৰিওৱান, এতিয়া সময় 6:30 হ'ল আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আপোনালোকে যদি ভিডিঅ'বোৰ ভাল পাইছে তেনেহ'লে আপোনালোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিঅ' লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব, যিসকলে নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্রাইব কৰি দিব, তেতিয়া ভিডিঅ'বোৰ চাই থাকিব হ'ব আৰু। আৰু বাই বাই, কাইলৈ আকৌ লগ পাম আপোনালোকক অন্য এটা নতুন দিনৰ সৈতে। বাই বাই।